রাষ্ট্রীয় ঘাইপথৰ মাজত এটা প্ৰকান্ত গাঁত। কাখত পৰি আছে এখন ফলক। ফলকখনত স্পষ্টকৈ লিখা আছে স্পীড লিমিট 40 কিলোমিটাৰ, ড্ৰাইভ শ্লো। দৃশ্যটো দেখাৰ পিছত আপোনালোকক আৰু বুজাই কোৱাৰ প্ৰয়োজন নাই। ভালকৈ চাওক এই প্ৰকান্ত গাঁতটো। এই গাঁতটোৰ ওপৰে নিতৌ পাৰ হয় দুচকীয়া চাৰিচকীয়া বাহন, পাৰ হয় পথচাৰী। চাওক কিদৰে গাঁতটো বন্ধ কৰাৰ নামত কোনোৱে পুতি থৈছে গছৰ ঠাল ঠেঙুলি। অতি হাস্যকৰ, অতি লজ্জাজনক এই দৃশ্য। স্থান শিৱসাগৰৰ টিমো। উজনি মোৱা এই পথছোৱাৰ সৈতে আপোনাৰ হয়তো আছে বহু অভিজ্ঞতা। ডিমোৰ 37নং ৰাষ্ট্ৰীয় ঘাইপথৰ এই পথছোৱা এতিয়া কিলাৰ হাইৱেত পৰিণত হৈছে। পথ বুলিবলৈ একোৱে নাই, চকুৰে দেখালৈকে কেৱল প্ৰকাণ্ড প্ৰকাণ্ড পানীৰে পৰিপূৰ্ণ গাঁত। এজাক বৰষুণ দিলেতো ক'বই নালাগে। পথ নহয় যেন পুখুৰীহে। মৰণ ফাণ্ডত পৰিণত ডিমোৰ 37নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ। পথটোত প্ৰায়ে সংঘটিত হয় দুৰ্ঘটনা। এই ৰাষ্ট্ৰীয় ঘাইপথটোৰ মাজত ইমানেই বৃহৎ বৃহৎ গাঁতৰ সৃষ্টি হৈছে যে এই গাঁতসমূহত পৰি বিভিন্ন সময়ত আমি বিভিন্নজনক হেৰুৱাবলগীয়া হৈছে, বিভিন্নজনে জীৱনদান দিবলগীয়া হৈছে। কাৰণ এই গাঁতসমূহত পৰি সঘনাই ইয়াত দুৰ্ঘটনা সংঘটিত হয়। বহুজনৰ মৃত্যু হোৱাৰ লগতে বহুজন চিৰদিনৰ কাৰণে ঘূণীয়া হৈছে। ইয়াৰ আৰু উপৰিও বিভিন্নজনৰ গাড়ী মটৰ সম্পূৰ্ণৰূপে ধ্বংস হৈ গৈছে এই পথছোৱাত। কিন্তু ইয়াৰ পিছতো পৰিৱৰ্তনৰ শ্লোগান দি শাসনলৈ অহা চৰকাৰখনে কিন্তু ৰাষ্ট্ৰীয় ঘাইপথটোত যে এনেধৰণে ভাগি ছিগি শেষ হৈ গৈছে সেই কথা কিন্তু স্বীকাৰ কৰিব বিচৰা নাই। বৰঞ্চ কৈছে যে ইয়াৰ ৰাস্তা পথটো ভাল হৈ আছে বুলিহে কৈছে। ইফালে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে 4-লেনযুক্ত পথ নিৰ্মাণৰ নামত ঠিকাদাৰী প্ৰতিষ্ঠানক ধন আবণ্টন দিছিল যদিও 30% কামো সম্পূৰ্ণ কৰিব নোৱাৰিলে। ফলস্বৰূপে বছৰ বছৰ ধৰি দুৰ্ভোগ ভুগিছে সাধাৰণ জনতাই। আজি প্ৰায় 2 বছৰৰ পৰা আচলতে আমি এনে যাতনা ভুগি থাকিবলগীয়া হৈছে। 37নং ৰাষ্ট্ৰীয় ঘাইপথটো সম্প্ৰসাৰণৰ নামত ভাল ভাল ৰাস্তাবোৰ NHAI DCLয়ে ভাঙি পেলালে, নিৰ্মাণকে প্ৰতিষ্ঠানসমূহে ভাঙি পেলালে। এতিয়া যিটো ৰাস্তাত আমাৰ যাতায়াতৰ বাবে যিটো ৰাস্তা আছে, আপোনালোকে নিশ্চয়কৈ দেখিবই বা দেখিবলৈ পাইছেই যে পুখুৰী সদৃশ্য বিৰাট ডবল ডবল পুখুৰী সদৃশ্য কিছুমান গাঁত, যিকেইটা গাঁতত আপোনাৰ ডাঙৰ ডাঙৰ গাড়ীকেইখন যাব পাৰে। গতিকে আমি এটা কথা খুব স্পষ্টকৈ ক'ব বিচাৰিছোঁ চৰকাৰখনক আৰু NHAI DCLক আৰু জিলা প্ৰশাসনক, যে তেওঁলোকে এই ৰাষ্ট্ৰীয় ঘাইপথৰ যি দুৰাৱস্থা, এই দুৰাৱস্থা সোনকালে ঠিক কৰি মেৰামতি কৰি ৰাইজক সুবিধা কৰি দিয়ক। চৰকাৰে স্পীড লিমিট নিয়ন্ত্ৰণৰ ক্ষেত্ৰত কঠোৰ ভূমিকা গ্ৰহণ কৰি আহিছে। কিন্তু এনেসমূহ পথৰ দুৰৱস্থাৰ প্ৰতি গুৰুত্ব নিদিয়া বিষয়টোৱে সচেতন মহলৰ বাটত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। ডিমোৰ পৰা ইফতিকাৰ ৰহমানৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।